কোনখন দেশত এদিনৰ বাবে ৰজা হয়? কংশ। কংশ কেনেকুৱা লাগে ৰজাৰ ভাষণ দিয়ে ইহঁতে? পুতনা নাচিব নাজানো। অসমীয়াৰ চহকী ভূমি শুৱালকুছিত আজি এক্সকিউজ মি আমি উপস্থিত আছোঁ অসমৰ পাট মুগাৰ যিখন বিশাল ক্ষেত্ৰ, যি নামেৰেই পৰিচয়, সেয়াই হৈছে শুৱালকুছি। আৰু সেই শুৱালকুছিতেই ৰাস মহোৎসৱৰ এক বিশাল আয়োজন হৈছে। সকলোকে এক্সকিউজ মি বুলি এবাৰ মাতিবলৈ আৰু মনৰ খবৰ বুজ ল'বলৈ, আৰু ইয়াৰ বিশেষত্বই বা কি, ঐতিহ্যই বা কি, সকলোৱে এইটো জানে, তাৰ মাজতে এপাক ভুমুকি মাৰিবলৈ আহিছোঁ মই। আচ্ছা, মই এটা অনুষ্ঠানৰ জৰিয়তে মই এক্সকিউজ বি বুলি সকলোকে মাতোঁ, আৰু ৰাসৰ বতৰত আমি এক্সকিউজ বি বুলি মাতি আজিও মাতিছোঁ। মানে বিশেষকৈ এইটো ক'ব লাগিব যে এদিনৰ বাবে ৰজা হয়, এই প্ৰশ্ন উত্তৰত এটা উপহাৰ দিম। মই উপহাৰ, মোৰ হাতত এটা উপহাৰ আছে, মই উপহাৰটো দেখুৱাই দিছোঁ। এইটো উপহাৰ শুৱালকুছিত দিম আজি, এই উপহাৰ শুৱালকুছিত আজি এই উপহাৰ দিম। সকলোৱে দেখিছে ন, এই উপহাৰ দিম মই শুৱালকুছিত। এদিনৰ বাবে ৰজা হয় ৰাতিটোতে, পাত্ৰ মন্ত্ৰী সকলো থাকে কূট কৌশলতে, যুদ্ধ বিগ্ৰহ হৈ যায় তথাপি শৰীৰত আঘাত নঘটে, কি বাৰু? কোনোবাই পাৰিব নেকি ইয়াৰ উত্তৰটো? কাৰ কথা কৈছোঁ, কি বস্তুৰ কথা কৈছোঁ? এদিনৰ বাবে ৰজা হয় ৰাতিটোতে, পাত্ৰ মন্ত্ৰী সকলো থাকে কূট কৌশলতে, পাত্ৰ মন্ত্ৰী সকলো থাকে কূট কৌশলতে, যুদ্ধ বিগ্ৰহ ঘটি যায় কিন্তু শৰীৰত আঘাত নঘটে, ক'ত বাৰু, ক'ত হয় এদিনৰ বাবে ৰজা, ক'ত হয়? এই উপহাৰটো দি দিম। কোনখন দেশত এদিনৰ বাবে ৰজা হয়? পাৰে নেকি বাইদেউ, পাৰিব নেকি? নাই নোৱাৰো। মই এই উপহাৰটো দি দিম পাৰিলেই, শুৱালকুছিত এই উপহাৰ, আছাম টক্সৰ বিশেষ উপহাৰ। এদিনৰ বাবে ৰজা ক'ত হয় আমি সকলোকে সুধিছোঁ, এই উপহাৰ দিম, পাৰিবা নেকি? পাৰিব নেকি সকলোৱে? এদিনৰ বাবে ৰজা ক'ত হয়? জোনবিল মেলা। জোনবিল মেলা, জোনবিল মেলা, জোনবিল মেলাত ৰজা দেখিছে নেকি আপুনি? পাহাৰৰ পৰা নামি আহে, পাহাৰৰ পৰা নামি আহে, দৰবাৰ পাতে, ৰজা নামি আহে এদিনৰ বাবে। কিন্তু এইটো জোনবিল মেলাতে নহয়, আমাৰ অসমৰ প্ৰত্যেকখন ঠাইতে হয় এদিনৰ বাবে ৰজা, ক'ত হয়? মদাহীবিলাক অসমৰ কাৰণে, মদাহীবিলাক হয়, মদাহীবিলাক দেখিছে নেকি ৰজা হোৱা তেওঁলোকক? হয়, তেওঁলোকৰ যি নাটকীয় কথা, ৰজাৰ ভাষণ দিয়ে ইহঁতে, কেনেকৈ পকেটত ফুটা কৰি নহ'লেও কৰণ টকাৰ ডাইলগ দিয়ে, ডাইলগ দিয়ে, কেনেকৈ কয়? তাৰ উপৰি ধৰক শৰীৰ খোজকাঢ়িব নোৱাৰে, কেনেকৈ গোটেই দেশখন মাৰিব বিচাৰে ইহঁতে, মানে বৰ বৰ কথা। কিন্তু হোৱা নাই উত্তৰ, আপুনি পাৰে নেকি? এদিনৰ বাবে ৰজা ক'ত হয়? মইতো কৈছোঁ নাটক বা চিনেমা এইবিলাক, আপোনাৰ উত্তৰটোৱে উপহাৰ পাব পৰা হোৱাগে নাই, কিন্তু উত্তৰটো কিবা এটা হৈছে, অভিনয় কৰা সময়খিনিত এদিনৰ বাবে ৰজা হয়। নাই, মোক এটা শব্দ লাগে, এটা শব্দ পালেই মই দি দিম এই উপহাৰটো। টিভিত এদিনৰ বাবে ৰজা হয়, হোৱা নাই আৰু এটা এটা শব্দ লাগে, এটা শব্দ মানে ওচৰ পাইছেগৈ, হোৱাগৈ নাই, কিন্তু কোনে পাৰিব? এদিনৰ বাবে ৰজা হয়, পাত্ৰ মন্ত্ৰী সকলো থাকে কূট কৌশলতে, যুদ্ধ বিগ্ৰহ হ'লেও শৰীৰত আঘাত নঘটে, শৰীৰত আঘাত নঘটে, দৰাটো ৰজা কয় নেকি? দৰাটোৰ লগত যুদ্ধ কৰি থাকে নেকি কোনোবাই? যুদ্ধ হ'লেও আঘাত, যুদ্ধ হয় কিন্তু দেই, আৰু যুদ্ধ হ'বই। কৃষ্ণ আৰু কোনোবাই পাৰে নেকি? আমাৰ এই ৰাসৰ পুতলা ৰাসৰ মজিয়াত কোনে পাৰিব এদিনৰ বাবে ৰজা ক'ত হয়? আমি এফালে সকলোকে সুধি আছোঁ এদিনৰ বাবে ৰজা ক'ত হয়, আমি এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি আগবাঢ়ি গৈ থাকিম। আহক, মই এটা প্ৰশ্ন সুধি আছোঁ, এইটো উপহাৰ মোৰ হাতত, এইটো চাহ খাবলৈ লৈ থকা নাই, এইটো দিবলৈ লৈ আছোঁ আপোনালোকক, এইটো তেতিয়া দি দিম যেতিয়া মই পাম শুদ্ধ উত্তৰ। মই কৈ আছোঁ যে এদিনৰ বাবে ৰজা হয় ক'ত, প্ৰশ্নটো এনেকুৱা, এদিনৰ বাবে ৰজা হয় ৰাতিটোতে, পাত্ৰ মন্ত্ৰী সকলো থাকে কূট কৌশলত, আৰু যুদ্ধ বিগ্ৰহ হ'লেও শৰীৰত আঘাত নঘটে, ক'ত হয়? কিন্তু যি নহওক, আপুনি নোৱাৰাৰ যিটো মানে ভাষ দিছে খুব ধুনীয়া, নাটক কৰে নেকি? নাটক নাটক নকৰে, আমাৰ বাইদেৱে পাৰে নেকি
এই উপহারটো দি দিম বাইদেউ। বাইদেউ কেনেকুৱা লাগে ঠাণ্ডা দিনৰ ৰাস চাই? ভাল লাগে। ভাল ৰাস নাচে নে নাচে আপুনি? চাওঁ। না নাচিব জানে নাজানে? ৰাস নাচিব নাজানো। ৰাধা হৈ পাইছে নাই কেতিয়াবা? নাই নাই। কৃষ্ণক লগ পাইছে নাই? কৃষ্ণক লগ পোৱা নাই। শুৱালকুছিত শংখচুৰ আছেনে নাই দাদাই জানিব? কি আছে ৰাসত কোন কোন ওলায় জানেনে? ৰাসৰ ৰাস বুলিলে কি কি মনলৈ আহে বাৰু? ৰাস বুলি কৃষ্ণৰ যিটো লীলা আৰু আৰু কোন থাকে? কৃষ্ণ থাকে আৰু কৃষ্ণৰ বাল্যকালটোৰ পৰা যৌৱন কাললৈ সকলো থাকে। ৰাসত কি কোন কোন থাকে? কোন কোন ওলায় ৰাস? ৰাস আৰু কৃষ্ণ আৰু কি বুলি কয় লেডিজসকলক কি বুলি কয় ৰাসৰ? গোপিনী। গোপিনী আৰু লগত এটা অসুৰ ওলায় ন? অসুৰটো কি কয়? হয় সুৰপনা হাইট অসুৰ। কংস কোন আছিল? মামা কংস। মামাক কংসক বধ কৰি গোপিনীক পাবলৈ গৈছিল নে বেলেগ কোনোবা অসুৰ আছিলে? আমাৰ শুৱালকুছিৰ ৰাইজে জানিবলগীয়া কথা এটা, বকাসুৰক বকাসুৰ ৰাসত ওলায় নেকি? আৰু কৃষ্ণই ৰাসত কাক দমন কৰে মানে হত্যা কৰে বধ কৰে কৃষ্ণই, আৰু সেই অসুৰটোক বধ কৰিয়েই কৃষ্ণই ৰাধাক লৈ ৰাসলীলা কৰে। শিশুপাল বৰ বেলেগ হৈ গ'ল দেই। এতিয়া আমাৰ শুৱালকুছি দৰ্শকে জানিবলগীয়া কথা মই কৈ দিছোঁ যে এই আৰু উত্তৰটো মই এটা উপহাৰ দি দিলোঁহেঁতেন, মানে ইমান এটা সহজ প্ৰশ্ন, সকলোৱে জানিবলগীয়া কথা এটা আছিলে ৰাস জনা নাই ন? মই কৈ দিছোঁ ৰাসত কৃষ্ণই শংখচুৰক বধ কৰে। শংখচুৰ এটা মায়াৰ এটা মানে প্ৰতীক, যোনে কৃষ্ণই যেতিয়া ৰাসলীলা কৰিব লৈছিলে তেতিয়া এটা বেয়া ভাৱৰ জন্ম হৈছিলে আৰু যিটো ভাৱৰ নামেই হৈছে শংখচুৰ, আৰু তাক অসুৰ ৰূপত দেখুৱাইছে আমাৰ, আৰু সেই শংখচুৰকে বধ কৰি কৃষ্ণ ৰাসলীলা কৰিছিল হয়নে? গতিকে এই প্ৰশ্নৰ লগে লগে আমি সকলোকে লগ পাইছোঁ আৰু বিৰতি ল'ম। এইখিনিতে বিৰতিৰ পিছত মই এই উপহাৰটো দি দিম, কিন্তু শুদ্ধ উত্তৰ পালেহে দিম। যদি মোক ক'ব পাৰে যে এদিনৰ ভিতৰতে ৰাতিটোতে ৰজা ক'ত হয়, এই উত্তৰটো পালেই মই দি দিম এই উপহাৰটো। লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি, শুৱালকুছিৰ পুতলা ৰাসৰ এই মজিয়াখনৰ পৰা। ভিডিঅ' জাৰ্নেলিষ্ট জ্যোতিষ শইকীয়াৰ সৈতে মই পুনৰ আহি আছোঁ বিৰতিৰ পাছত আপোনালোকক লগ পাবলৈ।